সপোন বুলি আমি সেই দৃশ্যসমূহক কওঁ যিবোৰ দৃশ্য আমি শুই থকা অৱস্থাত দেখা পাওঁ প্ৰাচীন কালৰে পৰা সপোনৰ ৰহস্যৰ লগত জড়িত বহুত তথ্য প্ৰমাণ আমি পাওঁ প্ৰাচীন কালৰ ঋষিমুনিসকলে সপোনক কেৱল কল্পনা তথা ভ্ৰম বুলি নাভাবে তেওঁলোকৰ মতে সপোনৰ সৈতে আমাৰ জীৱনৰ বহুত গুৰুত্বপূৰ্ণ ৰহস্য লুকাই থাকে সেইবোৰ যদি আমি সঠিক দৃষ্টিকোণৰ পৰা চাবলৈ যাওঁ তেনেহ'লে অৰ্থ আমি জানিব পাৰি ঠিক সেইদৰে আজিৰ বৈজ্ঞানিকে সপোনক এক প্ৰকাৰৰ ভ্ৰম আখ্যা দিয়ে এইবোৰ আমাৰ মগজুৰ দ্বাৰা বনোৱা কাল্পনিক চিত্ৰ হয় যিবোৰ আমি সঁচা বুলি ভাবোঁ কিন্তু এই কথাটো বৈজ্ঞানিকসকলেও দৃঢ়ভাৱে ক'ব নোৱাৰে কিয়নো তেওঁলোকেও সঠিকভাৱে সপোনৰ ৰহস্যৰ বিষয়ে নাজানে কোৱা হৈছে মানুহে সপোনৰ দ্বাৰা কোনোবা দ্বিতীয় পৃথিৱীত গৈ পায় কিন্তু ইয়াৰো সম্পূৰ্ণ তথ্য কাৰো হাতত নাই কিন্তু আমাৰ প্ৰাচীন ঋষিমুনিসকলে তেওঁলোকৰ আধ্যাত্মিক শক্তিৰে সপোনৰ যিবোৰ ৰহস্য বিচাৰি উলিয়াইছে সেইবোৰ বহুত আচৰিত ধৰণৰ প্ৰাচীন স্বপ্নশাস্ত্ৰত সপোনৰ লগত জড়িত যি ৰহস্যৰ বিষয়ে কোৱা হৈছে সেইবোৰৰ প্ৰমাণ আছে আৰু বাস্তৱিক জীৱনৰ লগত ইয়াৰ উৎপ্ৰত সম্পৰ্ক আছে তেওঁলোকে অধ্যয়ন কৰি সপোনৰ যি অৰ্থ বিচাৰি উলিয়াইছে সেইবোৰত কিছুমান দৈৱিক শক্তি নিহিত হৈ আছে বুলি কৈছে আমি যি সপোন দেখোঁ এই সপোনবোৰৰ আমাৰ ভৱিষ্যতৰ সৈতে কিবা নহয় কিবা সম্পৰ্ক নিশ্চয় আছে বুলি কৈছে প্ৰিয়দৰ্শক আছামিছ এষ্ট্ৰলজিলৈ আপোনাক স্বাগতম জনাইছোঁ মই এষ্ট্ৰলজাৰ ধীৰেশ শৰ্মা ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত লিখিব জয়মা লক্ষ্মী প্ৰিয়দৰ্শক যদি আপোনাৰ ব্যক্তিগতভাৱে কিবা সমস্যা হৈ আছে তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নাম্বাৰত আমাৰ সৈতে যোগাযোগ কৰিব আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম এতিয়া হওক ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যাওঁ প্ৰাচীন পুৰাণত এনেকুৱা ধৰণৰ বহুত প্ৰমাণ পোৱা যায় যেতিয়া ঋষিমুনিসকলে সপোনৰ মাধ্যমত দ্বিতীয় পৃথিৱীত থকা সেই শক্তি অৰ্থাৎ ভগৱানৰ সৈতে কথা পাতিছিল তেওঁলোকৰ শৰীৰ পৃথিৱীত আছিল কিন্তু তেওঁলোকৰ আত্মা ঈশ্বৰৰ ওচৰত আছিল ঋষিমুনিসকলে মানি আহিছিল যে সপোনৰ দ্বাৰা মানুহে ভৱিষ্যতৰ সংকেত পায় এই সংকেত কেৱল সেই ব্যক্তিৰ বাবে আছিল যি ব্যক্তিয়ে সেই সপোন দেখিছিল যদি তেওঁ গুৰুত্ব সহকাৰে সেই সপোনবোৰ নিৰীক্ষণ কৰে তেনেহ'লে সেই সপোনৰ অৰ্থও তেওঁ বুজিব পাৰিব সপোনে মানুহক ভৱিষ্যতৰ বিষয়ে জানিবলৈ দিয়ে যদি ভৱিষ্যতে আপোনাৰ কিবা বেয়া হ'বলৈ গৈ আছে নাইবা আপোনাৰ জীৱনত কিবা এটা ভাল হ'বলৈ গৈ আছে এইটোও আপুনি সপোনৰ দ্বাৰা জানিব পাৰে হিন্দু ধৰ্মত এখন প্ৰাচীন গ্ৰন্থ আছে যিখন গ্ৰন্থৰ নাম হ'ল অগ্নিপুৰাণ অগ্নিপুৰাণত অগ্নিদেৱে মহাৰিষি বশিষ্ঠদেৱক সপোনৰ ৰহস্যৰ যি জ্ঞান দিছে সেইটো বহুত মহত্বপূৰ্ণ হয় যিবোৰ আপুনি জনাৰ প্ৰয়োজন নিশ্চয় আছে অগ্নিপুৰাণত কোৱা হৈছে যে যদি ব্যক্তিয়ে পাঁচ প্ৰকাৰৰ সপোন দেখে তেনেহ'লে তেওঁ এই সপোনবোৰৰ কথা দ্বিতীয় ব্যক্তি কাকো জনাব নালাগে কিয়নো এই সংকেত কেৱল সেই ব্যক্তিজনৰ বাবেই হয় যিয়ে সপোনত এইবোৰ দেখা পায় যদি সেই ব্যক্তিজনে ভুলতেও এই সপোনবোৰৰ কথা আনক জনাই দিয়ে তেনেহ'লে সেই সপোনৰ দ্বাৰা তেওঁ যি ফল পাব লাগিছিল সেই ফল শূন্য হৈ যায় অৰ্থাৎ যি শুভ সংকেত তেওঁ সপোনত পাইছিল সেই সংকেতবোৰ নষ্ট হৈ যায় অথবা ইয়াৰ বিপৰীতে তেওঁৰ জীৱনত অশুভ প্ৰভাৱ পৰিব পাৰে অগ্নিপুৰাণ অনুসৰি ৰাতিৰ প্ৰথম প্ৰহৰত দেখা সপোনে এক বছৰত ফল দিয়ে দ্বিতীয় প্ৰহৰত দেখা সপোনে ছমাহত ফল দিয়ে তৃতীয় প্ৰহৰত দেখা সপোনে তিনি মাহত আৰু চতুৰ্থ প্ৰহৰত দেখা সপোনে পোন্ধৰ দিনত ফল প্ৰদান কৰে এই সপোন ধন সম্পত্তিৰ প্ৰদানকাৰী হয় অথবা মৃত্যুৰ সৈতে জড়িত সপোনো হ'ব পাৰে কেতিয়াবা কেতিয়াবা সপোনত কিবা জন্তু দেখা পোৱা যায় সেই জন্তুৰ সৈতে জড়িত সপোন বহুত মহত্বপূৰ্ণ হ'ব পাৰে নাইবা কিবা শুভ অথবা অশুভ ঘটনাৰো সংকেত হ'ব পাৰে সেয়েহে সপোনক কেতিয়াও অৱহেলা কৰিব নালাগে তেনেহ'লে জানি লওঁ আহক সেই সপোনবোৰৰ বিষয়ে যিবোৰ সপোনৰ কথা আপুনি ফুলতেও কাকো জনাব নালাগে প্ৰথম সপোনটো হ'ল সপোনত মৃত্যু হোৱা দেখা আপুনিও চাগে এনেকুৱা সপোন কেতিয়াবা দেখিছে যে আপোনাৰ কোনোবা নিজৰ মানুহ সপোনত মৃত্যু হোৱা দেখিছে আৰু টোপনিৰ পৰা সাৰ পোৱাৰ পিছত আপুনি বহুত ভয় খাই যায় আৰু ভাবিবলৈ ধৰে যে মই এনেকুৱা সপোন কিয় দেখিলোঁ গোটেই দিনটো মনটো বেয়া লাগি থাকে বাৰে বাৰে সপোনটোৰ কথা মনলৈ আহি থাকে কিন্তু আপুনি ভয় কৰিবলগীয়া একো নাই কিয়নো শাস্ত্ৰই কৈছে যে সপোনত মৃত্যু হোৱা দেখাটো এটা শুভ সংকেত হয় যি ব্যক্তিৰ আপুনি মৃত্যু হোৱা দেখা পায় সেই ব্যক্তিৰ আয়ুস বৃদ্ধি হয় সেই ব্যক্তিৰ সৈতে যদি আপোনাৰ সম্পৰ্ক বেয়া আছিল তেনেহ'লে সেই সম্পৰ্কও ভাললৈ আহে আৰু সেই ব্যক্তিৰ আপোনাৰ জীৱনত বহুত প্ৰভাৱ থাকিব কিন্তু আপুনি সপোনৰ কথা কেতিয়াও সেই ব্যক্তিজনক জনাব নালাগে যাৰ আপুনি মৃত্যু হোৱা দেখিছে এইটো অশুভ মানা হয় দ্বিতীয় সপোনটো হ'ল সপোনত মা লক্ষ্মীৰ চৰণ চিহ্ন দেখা যদি সপোনত আপুনি মা লক্ষ্মীৰ চৰণ চিহ্ন দেখা পায় আৰু সপোনতে আপুনি সেই চৰণ চিহ্নক অনুসৰণ কৰিছে তেনেহ'লে এইটো অত্যন্ত শুভ মানা হয় দেৱী লক্ষ্মীৰ কৃপাদৃষ্টি আপোনাৰ সৈতে আছে নিকট ভৱিষ্যতে আপুনি অধিক ধন সম্পত্তি প্ৰাপ্তি কৰিব পাৰে ইয়াৰ লগতে সপোনত ভগৱান দেখাটো বহুত শুভ মানা হয় যদি আপুনি সপোনত ভগৱানৰ লগত কথা পাতে নাইবা ভগৱানৰ পূজা কৰে তেনেহ'লে আপোনাৰ আহি থকা সময়বোৰ অত্যন্তুভ হ'ব আপুনি সফলতা পাব আপোনাৰ সকলোবোৰ কাম সম্পূৰ্ণ হ'ব সেয়েহে এনেকুৱা সপোন দেখিলে কেতিয়াও কাকো জনাব নালাগে কিয়নো এই সংকেত কেৱল আপোনাৰ বাবে হয় এই সপোনৰ মহত্বও আপোনাৰ বাবে হয় যদি আপুনি এই সপোনৰ কথা আনক জনাই দিয়ে তেনেহ'লে সপোনৰ ফল নষ্ট হৈ যায় তৃতীয় সপোনটো হ'ল যদি সপোনত আপুনি নিজকে ফুলৰ মালা পিন্ধি থকা দেখা পায় তেনেহ'লে এইটো অদ্ভুত ফলাফল দিয়া সপোন বুলি মনা হয় এইটো শত্ৰুৰ ওপৰত বিজয়ৰ প্ৰতীক হয় সেয়েহে এই শুভ সপোনটো দেখাৰ পিছত আপুনি আকৌ শুই নাযাব আৰু এই সপোনৰ কথাও আপুনি কাকো ক'ব নালাগে চাৰি নম্বৰ সপোনটো হ'ল সপোনত হাতী দেখা হাতীক বহুত শুভ মানা হয় যদি সপোনত আপুনি হাতীৰ দৰ্শন কৰে অথবা হাতীৰ ওপৰত উঠে তেনেহ'লে এইটো ৰাজ্যক দিয়া সপোন হয় এই সপোনটো দেখা ব্যক্তিয়ে বহুত সম্পত্তি অৰ্জন কৰে আৰু সংসাৰত কীৰ্তি লাভ কৰে সপোনত হাতী দেখাৰ পিছত এই সপোনৰ কথা ভুলতেও আপুনি কাকো ক'ব নালাগে নহ'লে সপোনৰ ফল নষ্ট হৈ যাব পাঁচ নম্বৰ সপোনটো হ'ল সপোনত সাপ দেখা অগ্নিপুৰাণত সাপক ধন সম্পত্তিৰ সূচক মানা হয় যি স্থানত অনেক প্ৰকাৰৰ নাক বাস কৰে সেই সেই ঠাইত ধন সম্পত্তিৰ খাজানা থাকে এনেকুৱাকৈ কোৱা হয় যদি সপোনত বহুত সাপ একেলগে দেখা পায় নাইবা আপুনি নিজকে বহুত সাপৰ মাজত আৱিষ্কাৰ কৰে সাপে আপোনাক দংশন কৰিবলৈ চেষ্টা কৰিছে তেনেহ'লে এইটো অত্যন্ত শুভ সংকেত হয় আপোনাৰ ভৱিষ্যতে অধিক ধনৰ প্ৰাপ্তি হ'ব কিন্তু যদি আপুনি এই সপোনটোৰ কথা আনক কৈ দিয়ে তেনেহ'লে সেই সপোনটো ফলো নষ্ট হৈ যাব ছয় নম্বৰ সপোনটো হ'ল সপোনত গাই গৰুক দেখা পোৱা যদি সপোনত গাই গৰুৰ দৰ্শন হয় তেনেহ'লে এইটো বহুত শুভ সপোন হয় গাই সুখ সমৃদ্ধিৰ সংকেত দিয়ে যদি সপোনত বগা ৰঙৰ গাই গৰু দেখা পায় আৰু শিঙেৰে ধূলি উৰাই থকা দেখা পায় তেনেহ'লে আপোনাৰ দৰিদ্ৰতাৰ দিন সমাপ্ত হোৱা বুলি ভাবি লওক আপোনাৰ অপাৰ ধন সম্পত্তি প্ৰাপ্তি হ'ব কিন্তু আপুনি এই সপোনটো গোপনে ৰাখিব সপোনত কেৱল গাই দৰ্শন কৰিলে মানুহ ধনবান হৈ যায় সাত নম্বৰ সপোনটো হ'ল সপোনত ঘোঁৰা দেখা পোৱা যদি কোনোবা স্থানত দৌৰি থকা ঘোঁৰা দেখা পোৱা যায় অথবা আপুনি নিজকে ঘোঁৰাৰ ওপৰত উঠি থকা দেখা পায় তেনেহ'লে এইটো ভাগ্য পৰিৱৰ্তন হোৱাৰ সংকেত হয় প্ৰাচীন সময়ৰ পৰা ঘোঁৰাক মান তথা প্ৰতিষ্ঠাৰ ৰূপত চোৱা হৈছে সেয়েহে সপোনত যদি একেলগে বহুত ঘোঁৰা দেখা পোৱা যায় তেনেহ'লে উৎসৱজুৱালি হোৱাৰ সংকেত হয় এতিয়া কথা পাতিম মাছ সপোনত দেখিলে কি ফল পোৱা যায় যদি আপুনি সপোনত যিকোনো প্ৰকাৰৰ মাছ সাঁতুৰি থকা দেখা পায় তেনেহ'লে এইটো বহুত শুভ হয় কাৰণ সপোনত মাছ দেখাৰ অৰ্থ হ'ল হঠাতে বহুত ধন লাভ কৰা এই সপোনৰ ফল আপুনি এমাহৰ ভিতৰত পায়েই যাব সেইবাবে এই সপোনটোৰ কথাও আপুনি কাকো ক'ব নালাগে এইকেইটাই আছিল সেই গুৰুত্বপূৰ্ণ সপোন যি সপোনবোৰৰ কথা কাকো কেতিয়াও ক'ব নালাগে যদি আপুনিও কেতিয়াবা এনেকুৱা সপোন দেখিছে তেনেহ'লে সেই সপোনৰ কথা কাকো নক'ব এইবোৰ সদায় গোপনে ৰাখিব প্ৰিয়দৰ্শক ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব কাইলৈ আকৌ লগ পাম অন্য এটা ভিডিঅ'ত ধন্যবাদ